নমস্কার সকলোকে ধুনিয়া ইলস আপোনাকৰ বাবে এজোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনিয়া জোৰা ইয়াতে স্কাই ব্লু আৰু ডাৰ্ক মেৰুনত বুটা কৰা হৈছে ধুনিয়া কৈ এখন হ'ব মেখেলাখন আৰু ওপৰাই দিয়াক এখন হ'ব সাদৰখন ইয়াৰে সাইড পাৰি থাকিব এনে কৈ এই কাপোৰ আপোনালোকে ডিসকাউণ্ট কৰি ৰেডি টু ৱেৰ ল'ব পাৰিব 6600 টকা এইবোৰ হ'ব এজোৰ হ'ব পিয়ৰ টছৰ চিয়াম ডিজাইনত খুব ধুনীয়াকৈ কৰা হৈছে গোটেই কাপোৰযোৰ এখন মেখেলাখন হ'ব বাকী চাদৰখন থাকিব এনেকৈ আৰু ছাইড পটি থাকিব এনেকৈ এই কাপোৰযোৰ আপোনালোকে ডিছকাউণ্টত ল'ব পাৰিব 6600 ৰুপিজ এইযোৰ হ'ব পিয়ৰ টছত খুব ধুনীয়াকৈ কৰা হৈছে আচলটো থাকিব এক কালাৰ বাকী যিখিনি চাদৰৰ মাজৰ বুটা এইখিনি থাকিব এনেকৈ মাল্টি কালাৰত এই কাপোৰযোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 6600 ৰুপিজ আৰু এইযোৰ খুব ধুনীয়া ইয়াতে মেৰুন আৰু গল্ডেন গুণা খুব ধুনীয়াকৈ কৰা হৈছে গোটেই চাদৰৰ চাদৰ মেখেলাযোৰ এনেকৈ সৰু সৰু বুটা কৰা হ'ব এখন হ'ব চাদৰখন আৰু ছাইড পটি থাকিব এনেকৈ এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 6600 টকা আৰু এইযোৰ হ'ব খুব ধুনীয়া পিয়ৰ টছত হ'ব ইয়াতে য়েল্ল' আৰু ব্লেকত বুটাবোৰ খুব ধুনীয়াকৈ কৰা হৈছে আৰু ইয়াতে ব্লাউজ পিচটো থাকিব এনেকৈ এইটো হ'ব ব্লাউজ পিচ এই কাপোৰযোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 6600 ৰুপিজত ডিছকাউণ্ট কৰি এইযোৰ খুব ধুনীয়া হ'ব ব্লু আৰু অৰেঞ্জত বুটা কৰা হৈছে ধুনীয়াকৈ এই ধুনীয়াযোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব।